হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত। বন্ধুসকল, ইতিমধ্যে পষ্ট গ্ৰেজুৱেট আৰু গ্ৰেজুৱেট টিচাৰৰ যি জিলা প্ৰিফাৰেঞ্চ দিয়াৰ যিটো ন'টিফিকেশ্যন আহিছিল, ইতিমধ্যে আমি ভিডিঅ'ৰ জৰিয়তে জনাইছিলোঁ আপোনালোকক। ডিষ্ট্ৰিক্ট প্ৰিফাৰেঞ্চৰ যিটো লিংক ইতিমধ্যে এক্টিভেট হৈ গৈছে, আপোনালোকে ইয়াতে দেখা পাব। এই যিটো দিয়া আছে যে ক্লিক হেয়াৰ টু ছিলেক্ট ইয়'ৰ ডিষ্ট্ৰিক্ট প্ৰিফাৰেঞ্চ, ডিষ্ট্ৰিক্ট প্ৰিফাৰেঞ্চ দিবলৈ আপুনি ইয়াতে এটা ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। ইয়াতে আপুনি দেখা পাব যে উল্লেখ কৰা হৈছে ছিলেক্ট ইয়'ৰ ডিষ্ট্ৰিক্ট প্ৰিফাৰেঞ্চ। এই যে লিংক যিটো আছে, এই লিংকটোত আপুনি এটা ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আপোনাক ৰিডাইৰেক্ট কৰা হ'ব লিংকলৈ, আৰু ইয়াতে আপোনালোকে দেখা পাব কেণ্ডিডেট উইল হেভ টু গিভ প্ৰিফাৰেঞ্চ ইন ইচ এপ্লাইড পোষ্ট ছেপাৰেটলি and will have to give preference mandatory in all applied districts. apune district choose ko district choose to na hoy actually to preference dia to ekbare mandatory mane badhyatamulok apunar yate sabo apunar jitu category ta apuni provincialized post graduate teacher, provincialized graduate teacher, government post graduate teacher aru ase government graduate teacher। এই চাৰিটা কেটাগৰীত আপুনি কোনটো কেটাগৰীত হয় আপুনি ছিলেক্ট কৰি পেলাই আপোনাৰ যিখিনি বাধ্যতামূলক মানে আছে, কোনটো কেটাগৰী আপুনি এপ্লিকেশ্যন কৰিছিলে সেইটো চুজ কৰি পেলাই আপোনাৰ নিজৰ যিটো মানে চুজ সেইটো আপুনি লগ ইন কৰি পেলাই আপোনাৰ কামখিনি কৰিব লাগিব। তো বন্ধুসকল, ইতিমধ্যে লিংক এক্টিভেট হৈ গৈছে, আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে এই কথাখিনি জনোৱাৰ বাবে চেষ্টা কৰা হ'ল।